कंसर्न अथॉरिटी लोदे इकु जवाब न पा निमिदे दिमापुर दे थका डंकन बोस्ती लेन फोर लगा लोकल मानुखान निजोर इनिशिएटिव उठाएगी ना फुटपाथ बनाएगी ना से इतु जगह दे मानुखान बिराट टाइम दे जोखम पाई था कैबरा बिशी दिगदार हुई थकी ऐसे कुछ जानी पैसे तकान आगे दे लोहा खान चुलाएगी ना फुटपाथ बनाएगी ना रखी से किंतु चोर खान आएगी ना उठाई लोहा निमिदे बैम्बू ब्रा बनाएगी ना से इतु जगह दे अप्रोच रोड थका भी लोकल मानु प्राय मेंटेन करी ऐसे एकता रिपोर्ट सबो रेबेका लोते আজি হর্নবিল টিভি খান দঙ্গন বস্তি লেন ফোর ফলে আইন আছে মহলা ভিউর্স কে দেখাবলে মন যা তো ইটু ফুটপাথ মহিলা ওসর দি দেখাই দিয়া তো ইটু বেম্বু পুরা বানা ইটু কোন ভাবে বানালা নহে হলি বি লেন ফোর সিটিজেন্স খান বা তাতে থাকা মানু খান বা ইনিশিয়েট করিনা বানা লাগা আছে ইটু খবর হোনা হিসাব পাদো ইটু ইটু লা এরিয়াতে তাহান মানু খান বেশি ঘিরা আর ওয়াক মর্নিং ওয়াক তে যান বেশি জকম হওয়া আর ইটু ওসর দে এদি চার্চ খান দে সার্ভিস খান ব্রা ওয়াপাস খতম হই না সার্ভিস খতম হই না ওয়াপাস আহা লাবি এদি ব্রাতি দি বেড়া দেন দি সাম দি বেড়া দেন বেশি ঘিরা লা হুনি না তাহান ইটু ইনা হুনা বেশি দে তাহান নিজ ইনিশিয়েট করি না ইটু বানা লাগা আছে আর তাহান কোয়ালা হিসাব পাদো তাহান ডিএমসি খান গিবি অ্যাপ্রোচ করি চাইছে হলি বি তাহান তাতে রেসপন্স নাপাবরা তাহান লা নিজ মানুহান গিৰি আছে গুণা শুনা পৰা কনচাৰ্ণ হোৱাৰ পৰা তাহান ইটো আজি না বনাই আছে আৰু তাহান পৰা কোৱাটো ষ্টীল খান লা ঢালিছে গুলি বি লোহা টিনাৱালাৰ পৰা লৈ যায় আৰু দুচৰাহান একো ঢালিব নাপাৰে হলি বি বেম্বুটো হলি ঢালিছে গুলিটো চোৰ নকৰিব ইটোৰ পৰা তাহান বেম্বু লগা দে এইটো বনাই না আছে ওৱান অফ দ্য মেইন ইনিচিয়েটৰ্ছটো কে অলম আছে তাইলা ঘৰে যায় না ইটো লা তাহান কিনা ইনিচিয়েট কৰিছে ইটো লা ডিটেইলছ ল'ব হর্নবিল টিভি কে টাইম দিয়াৰ কাৰণে বেছি খুচি পাইছে অংকল আৰু আজি মহান সুধি বুলি মন যাদো ইটো ফুটপাথ আপোনাৰ এইটো বেম্বুৰা বনা লগাদো কিনা কৰোণা ইটো কি হিচাপ পৰা এইটো কৰোঁ বুলি ওলাইছে আৰু কোন কোন খান বা কৰিছে এইটো অলপ ডিটেইলছ জানাই দিলে ভাল আছে থেংক ইউ হর্নবিল টিভি ইটো যদু মধু কাম কাৰণে আপুনি নিনিকা বিৰাদো ভালেই আছে ক'ব আমান ইটো ৰাস্তা দিয়ে মানুহ ঘিৰি আছে মৰ্ণিং ইভিনিং দিয়ে ৱাক জাগা নিনিয়া শুনিয়াৰ কাৰণে এইটো নহ'ব অন্য় আমাৰ ফ'ৰ লেন গান এইটো বনাবতে এনেয়া ডিছকাছ কৰিছে ৱেহেত অলপ ফান থাকিছে ব্ৰইলাৰ লগা তো এইটো পূৰা এইটো বনাবলৈ ষ্টাৰ্ট কৰিয়া ওলা আছে এইটো নবনাই কি দিয়ে ৰাস্তাৰ কণ্ডিশ্যনটো বেছি পিয়া থাকিছে ঠিক ইটো লগা কি দিয়ে এক্সাইজ ডিপাৰ্টমেণ্ট গান কোৱাৰ্টাৰ আছে ডিপাৰ্টমেণ্টৰ কোৱাৰ্টাৰ তাতে তাৰ ষ্টাফ কাণ থাকি আছে তাইখানটো ঠিকে মানুহ ঘিৰিয়াটো মোহানটো নেটেকি হ'লে বি এইটো ঠিক নাই বুলি না এইটো বনাওঁ বুলি ডিছকাছ কৰি আছে আৰু চাম্ভাও বনাব পাৰে আছে তো আপনার এই ফুটপাথ লা প্রবলেম আছে কইনা জানা দাম দে আপনার আপনার কলোনি মানুষ কাউন্সিল মেম্বার খান নইলে বি ডিএমসি খান এটু হাঙ্গে অ্যাপ্রোচ করিস না করা নাই এটু পিকচার লই কিনা আমার আমি বি কাউন্সিল একদম মেম্বার আছে টাঙ্কান কাউন্সিল বসে দে টাঙ্কান বস্তি কাউন্সিল এটু ডিএমসি খান মিটিং থাকা দাম দিয়ে এটু খবর দিয়েছিলে হলে বি দেখাম বি মেবি দে ডোন্ট হেভ এনাফ ফাণ্ড তো এইটো চব চাবলৈ ফাণ্ড নহ'ব আৰু টাঙ্গান বুজি এগলা নৈ না ডিম্বাবু চব টি ড্ৰেইনেজ লগা এটা প্ৰজেক্ট পূৰা ঘূৰি দিলেহে এইটো লগা প্ৰব্লেমটো চল্ভ হ'ব বুলি আছে কলনী যুদ্ধ যুদ্ধৰে অলপ অলপ যুদ্ধ মধু প্ৰজেক্ট ঘূৰি থাকিলেতো কেতিয়াবি এইটো ড্ৰেইনেজ প্ৰব্লেমটো হ'ব বুলি নহয় এইটো কাৰণে এটলিষ্ট ফৰ টু থ্ৰী ইয়াৰ্ছ টাইম ইটো স্লেব খান সব কেৰেছে এইটো বন্ধ কৰি দিব না মই এইটো ডিছকাছ কৰি আছে তো এইটো বেম্বুৰ পৰা বনাওঁ তো আপোনাৰ ফাৰ্ষ্ট টাইম নহয়তো না এইটো আপোনাৰ পৰা মেইনটেইন কৰোঁ না এই আছে ইটো আগেদি মহানটো চাহটো চাই আছে ঘিৰি আছে হ'লে বি মহান কোনোবা আমি কোৱাৰ নিচিনা এক্সাৰচাইজ ষ্টাফ কাণ্ডো টকঠা বুঢ়া নহ'লে লোহা কাণ বুঢ়া এইটো বন্ধ কৰি দিয়ে টিনা কাণ বুঢ়া কিন্তু দিনা গান বুঢ়া ফোন কৰিলে মৰ্ণিং ডে লোহা দিনা গান চিঅ' কৰি লৈ যায় এইটো কাৰণে এইটো পেম্বুৰো কোনোবি চিঅ' নকৰিব হয় না আৰু আই বিলিভ দিছ পেম্বু উইল লাষ্ট নট লেছ দেন থ্ৰী ইয়াৰ্ছ এইটো কাৰণে এইটো বনাই দিছে এইটো এনেই তাতে ৱাক কৰিবলৈ কমফৰ্টেবল আছে নাই চাই আছে
aro apnan besides the footpath apnan itu apnan nijurla colony an la yede colony area la apnan itu la bi maintain kurina yes neki hoy aman idi aman approach road do amra four lane do tadivali exit rasta na re kali aibo aro wabasi chabu lagi nigale do few of us stay here aro idulaga approach to a man pia dagji dorne years back 2021 day mon itu punabuena puisa contribute ruje sub household gun konwa material deje konwa contributed puisa iman na wa bura bi bisi dina amani du punaje to itu punaina jidak itu laga rasta de ku problem nai aro amran emilivi dadi moto crazy mr modu shilongoma okay thank you so much for your time sir mohanbi khushi baise apnange na apnan bi ni concerned citizen gurina responsible citizen gurina apnan apnan la nijor thaga area de apnan kura do bishi khushi baise thank you so much ije hunan nishna dan footpath ekla minti initiate kuna bana noina itu lane 4 la approach road pe tahan nijo initiate kuna bana laga jani pai ase aro tahan ba kwa nishna tahan future tv inegai mindin gurina chabo idu thakishi ajila ground report moi rebecca with camera person joy for hornbill tv